नमस्कार एसप्रिन्स सकलोक स्वागतम जानाइछो विजन यूट्यूब चैनल आज मैं लै आहिछो लास्ट अगस्ट मन्थ करेन्ट अफेयर्स और एटा कथा मैं करेन्ट अफेयर्स एटु न्यूज दियार आगते कोइ दिसो जे एडियरी लाइकली टू कम फ्रॉम द अगस्ट करेन्ट अफेयर्स ओके सो छय माहर करेन्ट अफेयर्स एक्चुअली आमी जुलाइले अलरेडी धरिछुए कारण के अगस्ट डिक्लेयर करिसिले जुलाई लास्ट फिले डिक्लेयर करिसिले डेट टू जे 15 सेप्टेम्बर 29 सेप्टेम्बर एग्जाम हब सो अलरेडी आमी एज्यूम करिसु जे पेपर आगते सेट हो गसे सो इगने अगस्टत आमी इमान एटा जोर दिया नाय जे अपकमिंग एग्जामिनेशन एडियरी अगस्टर पर किबा क्वेश्चन थाकिबो पारे किनु स्टिल किसुमान न्यूज एनुका आसे इयाते जुन्तु হয়তো আমাৰ পেপাৰত থাকিব পাৰে সো ইটস এ ডিসক্লেইমাৰ আই এম গিভিং হিয়ৰ দ্যাট আমাৰ মই নকওঁ যে এইটো কাৰেণ্ট এফেয়াৰ্ছ এবাৰ কাৰেণ্ট এফেয়াৰ্ছটো আমাৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় ইম্পৰ্টেণ্টটো হয় বাৰু কিন্তু আমি মানে ইমান এটা এক্সপেক্ট কৰি থকা নাই অ'কে আমি এক্সপেক্ট কৰিছোঁ টিল জুলাইলৈকে অলৰেডি যাৰে যোনটোৰ ভিডিঅ' মই অলৰেডি বনাইছোঁ আমি লাইভ ক্লাছ কৰিছিলোঁ আৰু আপোনালোকে সেইটো মই বাৰু এইটো ভিডিঅ'ৰ লগতে তাৰে লিংকটো দি দিম এবাৰ আৰু এবাৰ চাই ল'ব এইটো লাষ্ট ছিক্স মান্থছৰ চ' আমাৰ এডিয়েৰি চলি আছে হা আৰু এটা বস্তু হয় ইয়াতে যে আমি এটা টেষ্ট ছিৰিজ লঞ্চ কৰিছিলোঁ এডিয়েৰিৰ কাৰণে চাগে ইয়াতে ষ্টিকাৰটো নিদিলে নেকি ओके स्टिकार मिस हो एडियरी टेस्ट सीरीज सो एडियरी टेस्ट सीरीज आम लॉन्च करूँ मॉक टेस्ट है ओके मॉक टेस्ट है दस सेटर सो जिस विचार से आपलोलें इंटर जिकोन नम्बर कल कर तार इनफर्मेशन तो पा जा लेट्स मूव टू द थॉट ऑफ द डे द माइंड इज एवरीथिंग व्हाट यू थिंक यू बिकम मैं तो कम सको गेम एक्चुअली माइंडे है ओके सब सब बस्तु आमार मनटो हय आमार मने जी कइसे हेतु आमी करि आहिसो आर हेतु एक्चुअली कोबरिबो लागे आर मनटो कंट्रोल करातो आमार उपरते निर्भर करे द भागवत इन भागवत द कृष्ण सेज इज ऑल अबाउट द माइंड ओके बाकी सोल टू हदाय फ्री ए हय हैने आर बॉडी टू इज लाइक ऑलवेज एवरीथिंग इज टेम्पररी सो माइंड कंट्रोल करबो लेका मेडिटेशन इज वेरी इंपॉर्टेंट ओके लेट्स मूव टू द फर्स्ट क्वेश्चन टुडे व्हाट इज द नेम ऑफ द ड्राउट टॉलरेंट राइस वैरायटी डेवलप्ड बाय आसाम एग्रीकल्चरल यूनिवर्सिटी रिसेंटली सो अगस्ट माहत एटा ड्राउट टॉलरेंट राइस वैरायटी एटा ওলাইছে এগ্রিকালচার এটা নতুন ডেভেলপমেন্ট বা এগ্রিকালচারাল ইউনিভার্সিটি আর ড্রাউট টলারেন্ট মানে হয়েছে যেটা পানি কম হয় যেটা আমি দেখিছো যে পানি এটা কমি কম হয়ে হয়ে গৈ আছে বরষুণ কমি গৈছে তো এনেকুৱা এটা রাইস ভেরাইটি যোনটো ড্রাউট হলেও শুকাই গলেও পানি নোহোৱার কন্ডিশনতো তার প্রোডাকশনটো কোনো ডিফারেন্স নানে সেনেকুৱাকৈ এটা ডেভেলপমেন্ট কৰিছে আসাম এগ্রিকালচার ইউনিভার্সিটি আর সেই ড্রাউট টলারেন্ট ভেরাইটিটোর নাম কি সুদিছে ইয়াতে সেই নামটো হৈছে এ এ ইউ টি টি বি ধন 45 ওকে এন্ড এইটো ভেরাইটি ইটস একচুয়ালি ইটস এ হাইব্রিড এইটোবিলাক ভেরাইটিবিলাক সব হাইব্রিড হয় নেচারেলবিলাকৰ বহুত বেছি টলারেন্স কম থাকে আর যোনবোৰ হাইব্রিড সেইবোৰ সদায় সাইন্টিফিকেলি ডেভেলপড crop hai this variety was developed through market assisted back crossing and has been has three drought tolerant QTL that is quantitative trait locus which is a region of DNA this is a short duration variety with a duration of 100 to 110 days and a yield potential of 4 to 5 tons per hectare so of course yield to beshi hobo beshi labh hobo hetu khetir pura AAU official e koise so amang yene iman important etu asile je variety tu nam ki so AAU TTB dhan 45 is the correct answer okay option number c
Moving to the next question, which Lok Sabha constituency did newly appointed governor of Chhattisgarh, Raman Deka, represent? So, notun koi governor bo change hoise, amar Ahomar governor ro change hol, hai na? So, Ahomar governor, achha, thik ase, Ahomar governor ro hokolo jane, but thik ase, apna lage respond message jete diye na chat box or jete comment box or comment diye bor bhal lage sai. So, governor of Assam, amar present governor of Assam kun hoy ar teong kun constituency পৰা belong কৰে okay heitu mo comment box ত comment কৰে কৰিব ADR কাৰণে হয়তো হেতু important হ'ব পাৰে so governor of Assam কোনটো constituency পৰা represent কৰে আমা হুদিছে যে Raman Deka who is an Assamese তেওঁ Chhattisgarh governor হৈছে তেওঁ কোনটো constituency পৰা represent কৰিছিলে background ত আমি news paper চাই লৈছো the former Lok Sabha member from Assam Raman Deka on 31st of July took oath as a 10th governor of Chhattisgarh, succeeding Biswa Bhushan Haricharan. So, agar Chhattisgarh former governor asile Biswa Bhushan Haricharan, ar ebar Raman Deka hoise 10th governor Chhattisgarh, because Chhattisgarh is a newly formed state, isn't it? Aru, tank oath dise kune, of course, High Court or Chief Justice diye hone nai. High Court Chief asle Ramesh Sinha, and he was elected as a member of Parliament twice in 2009 and 2014. Aru tank Mongol Loi constituency pura belong kore. So tank constituency to ki hai? Mongol Loi constituency hai. So the correct answer of this is Mongol Loi. Okay, moving to the next one. Recently, the Assam State Disaster Management Authority, ASDMA, signed a MOU with Civic Data Lab. What is the primary goal of the collaboration between ASDMA and CDL? So, eta news ase related to ASDM. Ahi teoloke eta MOU ekhon teoloke sign korise CDL or logot. Kihor kore korise eto? To amplify. Amplify mane? Enlarge barhai dia its data driven effort for mitigating and adapting to the ever increasing extreme weather effects events in the state like flood so this is a collaborative effort to improve the government resource allocation for disaster risk reduction so we know we all know ki amar Assam khan kiman flood disaster hoy na Assam state disaster management are actually Assamok loi pine juntu disaster management korbo laga thake hetu hoise flood now eta effort korise CDL or logot so that jitia disaster to hoy kene koi governance koribo mane kene koi he department to nijor kaam koribo kot kak depute koribo ba kuntu thait kene koi rescue karne jabo he gute hini একেলগে তেওঁলোকে ডিসকাশন কৰিছে এমওইউ এখন কৰিছে আৰু ইয়াতে চিফ সেক্রেটারি ৰবি কোটা ওয়াজ অলসো প্ৰেজেন্ট সো আমাক এটা অপচন দিছিলে কিহৰ কাৰণে প্ৰাইমৰী গোলটো কি আছিল কোলাবৰেচনৰ সো আনসারটো হ'ব অল অফ দি এবাউ বিকজ ইয়াতে দিছে এনহ্যান্সড গভৰ্নেন্স ৰিসোর্স এলোকেশন ডাটা ড্ৰিভেন এফৰ্টছ ফৰ ডিজাস্টাৰ মিটিগেশ্যন এডাপ্ট টু দ্য ইনক্রিজিং ফ্ৰিকুৱেন্সি অফ ফ্লাড নেক্সট Recently, a team of scientists and researchers discovered new species of band-toed gecko in northeast region. How many new species were found? Eta notun ko research hoise. Eta notun ko eta notun species no hoy actually to rare. Etia eta notun ke ulaise species to agote dekha gosil eta agotar development hoise. Aru ase band-toed. মানে ভৰিখন টোটো band হৈ থাকে. Band-toed gecko. Ebar sounsun gecko to ki hoy? দেখিছে এইটো জেঠীৰ নিচিনা দেখিবলৈ স্পেচিছটো অ'কে এইটো একচুৱেলি যোনখিনি চাইণ্টিষ্ট হয় তেওঁলোক ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া আৰু নেচাৰেল হিষ্ট্ৰী মিউজিয়াম লণ্ডন এণ্ড অশোকা ট্ৰাষ্ট ফৰ ৰিচাৰ্চ ইন ইক'লজি এণ্ড এনভাইৰনমেণ্ট তেওঁলোকে মিলি পিনে এইটো এটা ডিস্কভাৰী কৰিছে স্মল চাইজ লিজাৰ্ড এটা হয় আৰু মেইনলি এই স্পেচিছটো অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ আৰু মিজোৰামত আছে আৰু এইটো মেইনলি পোৱা হয় তাৰে এই চাৰিখন নৰ্থ ইষ্ট ষ্টেটৰ টাইগাৰ ৰিজাৰ্ভবিলাকত ৱাইল্ড লাইফ চেঞ্চুৰী তাৰপিছত ঝুম কাল্টিভেশ্যন যুঁজৰ আগতে হৈছিলে তাত পোৱা গৈছিলে এই কেকো স্পেচিছটো কে তো এনেকুৱা কিমানটা স্পেচিছ ডিস্কভাৰী হৈছে এতিয়ালৈকে এইটো আমাক কুৱেশ্যনে সুধিছিলে কুৱেশ্যন আনচাৰটো হ'ব ছটাকৈ স্পেচিছ এতিয়ালৈকে দেখিবলৈ পোৱা গৈছে নেক্সট ৱাই ইজ দ্য কৰ্মশ্ৰী এৱাৰ্ড গিভেন ফৰ ৱাই ইজ নহয়
What for the Karmashri? Yes, yes. Why is the Karmashri Award given for? Karmashri Award kihar karne diya hai to udise de. Thik ase. Excellence in sports, excellence in public administration, excellence in education and excellence in health care. So, amag koise je Karmashri celebrate kara hoise. Our Lok Kalyan Divas celebrate kara hoise 5th August. Our Lok Kalyan Divas to kihar karne celebration kore on the date anniversary of Gopinath Bordoloi. Homer Patham Jan Chief Minister Gopinath Bordoloi smitted their death date anniversary Lok Kalyan Divas celebration kara hoy. Ar hi celebration to 5th August hoy. So yate important days or question ata boni thakile 5th August kuntu din palan kara hoy. Hetu hoise Lok Kalyan Divas. Ar hi din to honor koribo kare Chief Minister Himanta Biswa Sarma Lok Seva award diye. Ar ebar 2024 47 ta government employee Lok Seva award to diya hoise Karmashri award to diya hoise 100 ta team bureaucracy 100 ta teamok diya hoise jode public administration town lokor jumkhini obodan ase town lokor jumkhini development ase heituk secretary diboleke hedu town lokor gratitude diboleke Karmashri award pradan kara hoise ar Karmashri award to monat rakhibo kar memory diya hoy death anniversary of the first minister of Assam Gopinath Bordoloi. So, ama hodi se Karmashri award kihar karne diya hai? Answer to hobo excellence in public administration. Next, ar jihogale as PCS dibo, APS, because ADR episode next amar target APSC. To APSC dibo, teyalukor karne itu itar pura itbur current affairs important hoi jabo. Public administration karne Karmashri thakile. Next, what will AgriStack, a digital platform, enable for farmers? AgriStack e farmer ra kane ki enable koribo easy access to loan, easy access to insurance, easy assistance to schemes and documents and easy access to market. Ebar sai long ami amak koise je digital crop survey in 29 districts to start this month and this month a satellite based crop survey will be launched in 29 districts across the state marking a significant step in the country's digital crop assessment initiative. আর হেটোর কারণে 12 খন স্টেটে কৰিছে লগতে এগ্রিস্টেক টু ডিজিটাল ফাউন্ডেশন হয় এগ্রিস্টেক ডৰ অসমো কৰিছে আধাৰৰ 3D খিনি কৰা হয় আৰু আমাৰ অসমৰ 29 টা স্টেটৰ এগ্রিস্টেক মানে ক্রপ সার্ভেটো কেৰি কৰা হৈছে আমাক হ'দিছিলে এগ্রিস্টেকৰ কাম কি এগ্রিস্টেকৰ কাম লোন ইনস্যুৰেন্স স্কিম এণ্ড ডকুমেণ্ট নে মার্কেট অফ কোর্স হ'ব কি স্কিমস এণ্ড ডকুমেণ্ট যোনখিনি এগ্রিকালচাৰ ৰিলেটেড স্কিম আছে আর যোনখিনি ডকুমেন্টস আপলোড করব লাগে তার কারণে এগ্রিস্টেক নামৰ অ্যাপটো ডিজিটাল প্ল্যাটফর্ম খন ইউজ করা হৈছে নেক্সট কোয়েশ্চন টু ওয়্যার উইল ইন্ডিয়াস ফার্স্ট পাবলিক সেক্টর এগ্রিকালচার ড্রোন পাইলট ট্রেনিং সেন্টার বি এস্টাবলিশ সো ভারতর অসম নহয় ইয়াত দিছে ভারতর প্রথমটো এগ্রিকালচার ট্রেনিং পাইলট ট্রেনিং কোট এস্টাবলিশ করা হৈছে নতুন কেটা সেন্টার এস্টাবলিশ কৰিছে যোনটো পাব্লিক সেক্টৰৰ এগ্ৰিকালচাৰ ড্ৰোন পাইলট ট্ৰেইনিং হয় আৰু আমি ইয়াতে অপশ্যন গোটেইকেইটা দেখিছোঁ যে গোটেইকেইটা অসমৰ ঠাই হয়নে নাই ডেট মিনচ অফক'ৰ্চ এইটো ইণ্ডিয়াৰ প্ৰথমটো পাব্লিক চেক্টৰ ট্ৰেইনিং হ'বলৈ লৈছে চ' ইণ্ডিয়াজ ফাৰ্ষ্ট পাব্লিক চেক্টৰ এগ্ৰিকালচাৰ ড্ৰোন পাইলট ট্ৰেইনিং চেণ্টাৰ উইল বি এষ্টাব্লিছ এট দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজন ফাৰ্ম মেচিনাৰী ট্ৰেইনিং এণ্ড টেষ্টিং ইনষ্টিটিউট ইন বিশ্বনাথ চাৰিআলি চ' আমাৰ কাৰণে সুখবৰ যে গোটেই ভাৰতৰ প্ৰথমটো প্ৰজেক্ট হয় এইটো প্ৰথমটো এষ্টাব্লিছমেণ্ট হয় যোনটোত এগ্ৰিকালচাৰ ড্ৰোন পাইলট ট্ৰেইনিং চেণ্টাৰ হ'ব আৰু অলৰেডি এই চেণ্টাৰটো বিশ্বনাথ চাৰিআলিত 95% ইয়াৰ কাম হৈয়ে গৈছে 5% কাম আছেতো এণ্ড অফ দ্য ইয়াৰ চাগেটো ষ্টাৰ্ট হৈ যাব চ' ডেট ইজ এ গুড নিউজ ফৰ আছ বিশেষ ইয়াৰ ইনফৰমেশ্যন আৰু আমাৰ কাৰণে এতিয়া দৰকাৰ নাই আনচাৰটো হৈছে আমাৰ বিশ্বনাথ চাৰিআলি নেক্সট ইজ হোৱাট ইজ হাতী এপ চ' এটা নতুনকৈ এপ লঞ্চ হৈছে হাতী তো হাতি অ্যাপটো একচুয়ালি কাম কি যদি আমি অপশন খিনি চাও গোটেইকেইটা অপশনত আমাক কনফিউজ লগায় কারণ অপশন গোটেইবিলাক ওয়াইল্ড লাইফ ক্রাইমস দেন ওয়াইল্ড এলিফেন্ট আগেইন দিস ইজ অলসো ওয়াইল্ড এলিফেন্ট এন্ড প্রমোটিং কো টেরিজম সো গোটেই অপশনসবোৰে আমাক কানি খেলি মেলি লগাব যদি আমি নিউজটো জানো তেতিয়া আমি আনসার কৰিব পাৰিম সো অরণ্যক আ বায়োডাইভার্সিটি কনজারভেশন অর্গানাইজেশন লঞ্চ হাতি অ্যাপ এন্ড সোলো ফেন্স ম্যানুয়াল ইন আসাম ইজ to mitigate the human elephant conflict in Assam and the Northeast. So hati ape ki koise eta early warning system develop koribo aru alert koribo villagers bilakok
কি হয় একচুয়ালি মই ইয়াতে কৈ দিওঁ শর্টত যে যেতিয়া গাঁওবিলাকত কি সব গাঁৱত নহয় য'ত মানে এলিফেণ্ট যোনবোৰ করিডর্স আছে সো এলিফেণ্টবিলাক ওয়াইল্ড এলিফেণ্টবিলাক যাকে যাকে আহি যায় আর গাঁৱৰ মানুহবিলাকৰ কেতিয়াবা তেওঁলোকৰ যোনবোৰ বাড়ির গছ আছে তেওঁলোকৰ খেতি আছে লগতে তেওঁলোকৰ কিছুমানৰ ঘৰ পৰ্যন্ত মানে হাতীৰ উৎপাতত মানে ডিষ্ট্ৰয় হৈ যায় আৰু এজ এ ৰিজাল্ট কি হয় কিছুমান গাঁও বাসিন্দ এনেকুৱা হৈ যায় যে এই হাতীৰ উৎপাতৰ কাৰণে তেওঁলোকে কিছুমান ফেঞ্চিং লগাব লগা হয় আৰু কিছুমানে হয়তো ফেঞ্চিং লগাব তেওঁলোকে নোৱাৰেও ক্ষমতাও নাথাকে চ' চাফাৰ কৰে ইয়াতে মানুহখিনিও আমি এনিমেলছৰ কাৰণে ৱাইল্ড এনিমেলছৰ প্ৰটেকশ্যনৰ কাৰণে বাৰ বাৰ কথা পাতি আহিছোঁ কিন্তু ইয়াতে এনেকুৱা হয় কেতিয়াবা ৱাইল্ড এনিমেলছো প্ৰব্লেম কৰি দিয়ে ইন দেট কেছটো তেওঁলোকক আমি স্বীকাৰ কৰিব নোৱাৰোঁ বিকজ দিছ ইজ অলৰেডি নট এইটো এইটো নিয়ম নহয় যে আমি আমাক ডিষ্টাৰ্ব কৰিছে ৱাইল্ড এনিমেলছ আমি মাৰিম সেইটোতো নহয় সেইটোতো ৰুল বুকৰ বাহিৰত হয়নে নহয় ইন দেট কেছ এটা এপ ইয়াতে বনোৱা হৈছে আৰু সেই এপটোৱে কি কৰিব ছিগনেল পঠিয়াব এটা ৱাৰ্নিং ছিষ্টেম পঠিয়াব যে হাতীবোৰ আহিছে মানে কাষ চাপি আহিছে লগতে এটা ছ'লাৰ পেনেল ইউজ কৰি পিনে ছ'লাৰ পেনেল ইউজ কৰি এখন ফেঞ্চিং কৰোৱা হ'ব ছ'লাৰ আমি জানো যে ইট ইজ লেছ কষ্টলি ৰাইট চ' ছ'লাৰৰ ইউজ কৰি পিনে ফেঞ্চিং যেতিয়া কৰা হ'ব তো সেই ফেঞ্চিংটো অকণমান খৰচাটো কমো হ'ব আৰু তেওঁলোকে কৰিব পাৰিব যিসকলে একচুৱেলি ৰিয়েল ফেঞ্চিংটো কৰিবলৈ পৰা নাই তো তেওঁলোকৰ ঘৰবিলাক প্ৰটেকশ্যন কৰা হ'ব বাই ছ'লাৰ ফেঞ্চিং চ' সেইটোৱে ইয়াতে কৈছে আপোনালোকে নিউজটো চালে গম পাব গ্ৰাছৰুট কমিউনিটি মেম্বাৰ্ছৰ কাৰণে কৰিছে ফৰেষ্ট ডিপাৰ্টমেণ্টে যোনে ফৰেষ্টতে তেওঁলোকে থাকিব লাগে তেওঁলোকৰ কাৰণে কৰিছে আৰু কণ্ট্ৰেক্টৰ ফাৰ্মছবিলাকৰ কাৰণেও এই নিয়মটো এইখন এই এপটো কৰা হৈছে তো হাতী এপ একচুৱেলি কি কৈছে অপশ্যনটো হ'ব অপশ্যন নম্বৰ চি যোনটো আৰ্লি ৱাৰ্নিং ছিষ্টেম দিব দ্য প্ৰেজেঞ্চ অফ ৱাইল্ড এনিমেল এলিফেণ্ট ইন দিয়াৰ ভিচিনিটি নেক্সট এটা মই নিউজ লৈছোঁ ইয়াতে ইয়াৰে পৰা কুৱেশ্যনছ এনেকৈ একো ফৰ্ম কৰা নাই বিকজ লাচিত বৰফুকনৰ ওপৰত এইটো নিউজ হয় আৰু লাচিত বৰফুকনৰ ওপৰত আমি ঢেৰ কুৱেশ্যনছ আগতেও কৰিছোঁ চ' ইয়াতে যে কুৱেশ্যনটো দিছ নিউজটো আছিলে যে প্ৰচাৰ ভাৰতীয়ে পাৰ্টনাৰশ্বিপ কৰিছে গভৰ্ণমেণ্ট অফ আছামৰ লগত আৰু এটা 52 এপিচডৰ এখন টিভি ছিৰিজ ওলাব যোনটো লাচিত বৰফুকনৰ ওপৰত মেইনলি ফ'কাছ হ'ব আৰু মেইনলি লাচিত বৰফুকনৰ ওপৰত ফ'কাছ হ'ব তাৰে লগতে তেওঁৰ গোটেই জীৱনীকাল হয়তো দেখাব 52 এপিছড টেষ্ট ছিৰিজ এণ্ড অফক'ৰ্ছ বেটল অফ চৰাইঘাট ইয়াতে কভাৰ হ'ব হয়নে চ' এইটো ৰিচেণ্টলি এইটো নিউজত আছিলে প্ৰচাৰ ভাৰতীৰ দ্বাৰা নেক্সট নিউজটো হৈছে উইচ ফিল্ম ৱাজ ছিলেক্টেড এজ দ্য বেষ্ট টিৱা লেংগুৱেজ ফিল্ম এট দ্য 78th নেশ্যনেল ফিল্ম এৱাৰ্ড 2022 চ' বেষ্ট টিৱা লেংগুৱেজ ফিল্ম হিচাপে কোনখন মুভি এবাৰ ছিলেক্ট হৈছে নিউজটো এবাৰ চাই লৈছোঁ 78th নেশ্যনেল ফিল্ম এৱাৰ্ডছ 2022 এনাউন্স কৰিছে 5খন ফিল্ম অসমৰ পৰা আৰু মনত ৰাখিব এইটো নেশ্যনেল ফিল্ম এৱাৰ্ডছ হয় তাৰপৰা যদি অসমে 5খন পাইছে বহুত পাইছে 3 ফিচাৰ ফিল্মখন হৈছে এমুঠি পুঠি চিকাই চাল আৰু শূন্যতা যোনে ৰাজকমল এৱাৰ্ড পাইছে নন ফিচাৰ ফিল্ম আছিলে বিৰু বাৰা উইচ টু পদ্মশ্ৰী দেন হাৰগিল্লা দ্য গ্ৰেটাৰ এডজুটেণ্ট ষ্টক ৰিচিভ দ্য স্পেচিয়েল মেনশ্যন চাৰ্টিফিকেট এমুঠি পুঠি ছিলেক্টেড এজ এ বেষ্ট এছ এম এছ ফিল্ম দিছ ইয়াৰ ইজ ডিৰেক্টেড বাই কুলনন্দিনী মহন্ত আৰু চিকাই চাল ছিলেক্টেড এজ এ বেষ্ট টিৱা ফিল্ম ইজ ডিৰেক্টেড বাই ববী শৰ্মা বৰুৱা চ' এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ আমি এক্সপেক্ট কৰোঁ পৰীক্ষাত যে আমাক সুধি দিব পাৰে যে এমুঠি পিঠি পুঠি কি হয় এমুঠি পুঠি এখন ফিচাৰ ফিল্ম হয় শূন্যতা এখন ফিচাৰ ফিল্ম হয় এইখিনি এবাৰ এৱাৰ্ডছখিনি পাইছে চ' কুৱেশ্যনটো আছিলে আমাৰ বেষ্ট টিৱা লেংগুৱেজ ফিল্ম কোনটো পাইছে টিৱা লেংগুৱেজ ফিল্ম আচ্ছা এইটো এমুঠি পিঠি নহয় দেই এইটো হ'ব চিকাই চাল আমাক হাইলাইট কৰোঁতে ভুল হৈছে চিকাই চাল হ'ব প্ৰথম বেষ্ট টিৱা লেংগুৱেজ ফিল্ম এবাৰ 2022 হোৱাট ইজ দ্য নেম অফ দ্য এপ লঞ্চ বাই জি এছ আই ফৰ দ্য ক্ৰাউড চ'ৰ্চ ৰিপৰ্টিং অফ লেণ্ডশ্লাইড ইঞ্চিডেণ্টছ চ' এবাৰ লেণ্ডশ্লাইড ইঞ্চিডেণ্টছৰ ৰিপৰ্ট কৰাৰ কাৰণে এটা এপ খুলিছে জি এছ আই আৰু সেই এপটোৰ নাম আমাক সুধিছে ঢেৰ এপ হৈ গ'ল ন এছ ডি এমে আৰু এখন এম অ' ইউ কৰিছে এবাৰ জি এছ আইৰ লগত কৰিছে জিঅ'গ্ৰাফিকেল ছাৰ্ভে অফ ইণ্ডিয়া আৰু এইবাৰ হৈছে লেণ্ডশ্লাইড য়েছ লেণ্ডশ্লাইডো আমাৰ এটা ইম্পৰ্টেণ্ট ডিজাষ্টাৰ মানে এটা ডিজাষ্টাৰ হয় ইম্পৰ্টেণ্ট নহয় এটা ডিজাষ্টাৰ হয় এলং উইথ ফ্লাড আৰু লেণ্ডশ্লাইডৰ আৰ্লি ৱাৰ্নিং ছিষ্টেমটোৰ কাৰণে ভূস্খলন বুলি এটা এপ লঞ্চ কৰিছে আৰু সেই এপ লঞ্চটো য'ত ইনষ্টিটিউশ্যনছ গভৰ্ণমেণ্ট এজেঞ্চিজবিলাকে এইটো আপলোড কৰিব ডিফাৰেণ্ট লেণ্ডশ্লাইড য'ত য'ত হৈছে তাৰ ইনফৰমেশ্যনটো আগতীয়াকৈ পাই যাব চ' সেই এপটোৰ নাম আমাক সুধিছে এপটোৰ নাম হ'ব ভূস্খলন
Next, recently which institution has entered into a partnership with the education division of the Tepai Economic and Cultural Center of Tawai in India? So, imana the important news no hoy, but ekhon central logot amar stateor MOU so connected. So, ekhane ami etu get cover korisu. Aro recently etu hoyse kar logot Guwahati IIT Guwahati logot ekhon partnership korise TECCA. Aro etu partnership khon ekhon MOU hisapot হয়েছে মানে বাহির করা হয়েছে আর এমওইউ খনে একটা স্টেপ লৈছে আমার বাইলেটারাল রিলেশনশিপ খিনি মেইনটেইন করিব কারণে তাদের ল্যাঙ্গুয়েজ লার্নিং সিস্টেম এডুকেশন ডেভেলপমেন্ট করিব কারণে এমওইউর মেইন কাম হইছে যে ইন্টিগ্রেট দ্য ম্যান্ডারিন ল্যাঙ্গুয়েজ ইনস্ট্রাকশন ইনটু আইআইটি গুয়াহাটিজ কারিকুলাম তাওয়াইন সকলৰ কারণে একটা ল্যাঙ্গুয়েজ কমফর্টেবল ল্যাঙ্গুয়েজ আইআইটি গুয়াহাটিত রাখিব লাগে একটা তাওয়াইর কারণে এডুকেশন সেন্টার রাখিব লাগিব গুয়াহাটি আইআইটি গুয়াহাটির ক্যাম্পাসত অপরচুনিটি দিয়া হব তেওঁলোকৰ ষ্টুডেণ্টছ খিনি ফৰ আ ডিপাৰ এপ্ৰিচিয়েশ্যন ফৰ গ্ল'বেল কালচাৰ আৰু তেওঁলোকৰ লেংগুৱেষ্টিক স্কিলছ খিনিৰ ওপৰতো ৰিচাৰ্চ ৱৰ্ক হ'ব চ' আনচাৰটো কি হৈছে আইআইটি গুৱাহাটী নেক্সট ৰিচেণ্টলি আসাম কেবিনেট ডিচাইডেড টু ইনক্লুড নিউ চেপ্টাৰ ইন দ্য ষ্টেটছ লেণ্ড ৰেগুলেশ্যন ল' ফৰ ক্ৰিয়েটিং হেৰিটেজ ব্লক উইচ এৰিয়াছ উইল বি ডেজিগনেটেড এজ হেৰিটেজ ব্লক চ' হেৰিটেজ ব্লক বুলি আমাৰ অসমৰ কোনখিনি ঠাইক কোৱা হ'ব তাৰেক লৈ পিনে এটা নতুনকৈ চেপ্টাৰ আৰম্ভ হৈছে আৰু সেইটো হৈছে হেৰিটেজ ব্লক চ' হেৰিটেজ ব্লকত কি কি ইনক্লুড কৰিব চ' আসাম কেবিনেটৰ এইটো ডিচিশ্যন হয় যে মাজুলীখনক ডিক্লেয়াৰ কৰা হৈছে এজ এ প্ৰটেক্টেড এৰিয়া Okay, the state cabinet has approved a significant amendment to the state's land regulation law, introducing a new chapter focused on creating heritage block aimed at preserving the state's cultural and historical site. Under this new provision, the entire Majuli Island, along with a 5-kilometer radius around both the Barpeta Hatra and the Bordua Than in Bottadrop, will be designated as heritage blocks. So, very important. বৰপেটা সত্ৰ আৰু বৰদোৱা থানক হেৰিটেজ ব্লক হিচাপে ডিক্লেয়াৰ কৰিছে উইচ উইল ৰেষ্ট্ৰিক্ট বাইং এণ্ড চেলিং অফ দ্য লেণ্ড তো হেৰিটেজ ব্লকত কি হ'ব যোনখিনি তাৰে মাটি হ'ব যোনখিনি মাটি লেণ্ড আছে ওচৰে পাজৰে বৰপেটা সত্ৰ আৰু বৰদোৱা থানক তো ইয়াৰে ওচৰে পাজৰে মাটিখিনি কিনিবৰ কাৰণে বেচিবৰ কাৰণে এটা স্পেচিয়েল তেওঁলোকে প্ৰচেছৰ থ্ৰুদি যাব লাগিব ৰেষ্ট্ৰিকশ্যন পুট কৰা হৈছে বাইং এণ্ড চেলিং অফ দ্য লেণ্ড নিয়াৰ দিছ টু আ হেৰিটেজ ব্লক চ' এটা নতুনকৈ ডেভেলপমেণ্ট ইয়াতে কৰিছে চ' আনচাৰটো কি হ'ব মাজুলী আইলেণ্ড বৰপেটা সত্ৰ বৰদোৱা থান উইথ এ 5 কিলোমিটাৰ ৰেডিয়াছত কোনো মাটি কিনা বেচা কৰাৰ ৰেষ্ট্ৰিকশ্যন পুট কৰি দিছে Who are the two SMEs poet named as finalists for the US 2024 Ruth Lilly and Dorothy Surgeon Rosenberg Poetry Fellowship List? So, kun dujon Akhomiya poet hoy? Answer to is Akhomiya poet dujonor naam hoise ejon hoise Abhijit Sharma ar ejonor naam hoise Snigdha Bora. Sorry, Slagha Bora. Slagha Bora aru ejon Slagha Bora ar ejon hoise Abhijit Sharma. Eonuk Dibrugarhor pora hoy Slug, I'm sorry if I'm not pronouncing it correct. Slugha Bora is from Guwahati and Abhijit Sharma is from Dibrugarh. Aro teoluker junkini kaam hoise junkini likhi se teoluke. Cincinnati Review, Salamander, Nashville Review, The Florida Review, South Dakota Review and others outlets of teoluker published hoi goise already. Teoluke Ruth Lilly, Dorothy Surgeon Rosenberg Poetry Fellowship অলরেডি তেওঁলোকে ফাইনালিষ্ট হয় সো ইয়াতে আৰু অলপ ইনফৰমেশ্যন আমি দি থৈ দিছো অলপ এক্সট্ৰাকে লাগিলে পিছলে পঢ়ি চাব পাৰিবা আমাক কুৱেশ্যনো দিছে কাক ৰুথ লিলি এণ্ড ডৰথি চাৰ্জন ৰোজেনবাৰ্গ পয়েট্ৰি ফেলোশ্বিপ লিষ্টত ইনক্লুড কৰিছে আমাৰ অসমৰ পয়েট আনচাৰটো হৈছে শ্লাঘা বৰা আৰু অভিজিৎ শৰ্মা নেক্সট হোৱাট ইজ দ্য মেইন পাৰ্পাছ অফ দি আসাম কম্পালচৰি ৰেজিষ্ট্ৰেশ্যন of Muslim Marriage and Divorces Bill 2024. So, Muslim Marriage aru Divorces aru karne ekhon notun koi niyom anise main ekhon compulsory registration anise aru etu alop controversial asile kedin man agote news ot ahise TV te ahise dher kahani. So, yare khudise je main purpose to ki hoisile ekhon bill 2024 bill khon. Now, enko questions amar মেইনছ কাৰণেও ইম্পৰ্টেণ্ট হৈ যায় যদি আমি এ পি এছ চি কথা কওঁ মেইনছতো বিলবিলাকৰ যেতিয়া পাছত আৰু সেইটো ৰিলেটেড টু ডেট কিছুমান কুৱেশ্যন সোধে আৰু প্ৰি কাৰণেটো ইম্পৰ্টেণ্ট হয় ফ্ৰম এ পি এছ চি পইণ্ট অফ ভিউ
সো নিউজ টুইটো আছিলে যে এখন বিল পাস হয়েছে, কাজি সিস্টেম অ্যাবলিশ করা হয়েছে বিড টু চেক দ্য পলিগেমি। আর পলিগেমি, পলিগেমি মানে মাল্টিপল ম্যারেজেস, মাল্টিপল ম্যারেজেস, যেনেকৈ পলিগেমি এন্ড পলি এন্ড্রি দুটা সিস্টেম, দুটা সিস্টেম কথা থাকে ইয়াতে, দুটা ওয়ার্ড ইউজ করে। পলি এন্ড্রি ওয়েন এ ওয়াইফ হেভিং মাল্টিপল হাজবেন্ড, এন্ড পলিগেমি ওয়েন এ হাজবেন্ড হেভিং মাল্টিপল ওয়াইফ। সো এইটো অলরেডি আমার ভারতত একটা রেস্ট্রিকশন হয়, ইয়াতে মনোগেমি হে হয়। আমার ভারতের আগতে চলিছিল, লেটার বেডিকত চলিছিল পলিগেমি, কিন্তু লিগেলি ইটস নট এলাউড। সো এটা কি হয়েছে যে এখন বিল পাস করে দিছে, এখন বিল হে হয় দে, এটালেকে বিল হয়ে আছে। সো এখন হচ্ছে আসাম কম্পালসরি রেজিস্ট্রেশন মুসলিম ম্যারেজের উপর, যেটা রেজিস্ট্রেশন তো করবই লাগিব ম্যারেজের, ডিভোর্সেসও এনেকে ডিভোর্সও মানে লিগেলি করব লাগিব, আর ম্যারেজও করব লাগিব, মানে রেজিস্ট্রেশন হবই লাগিব উইদিন দ্য টেরিটরি অফ আসাম, অসমের ভিতরে হব লাগিব। আর এইটো যোনটো বিলখন যে পাস করেছে তার ইন্টেনশনটো হয়েছে চাইল্ড ম্যারেজ প্রিভেন্ট করিব কারণে, কারণ কি রেজিস্ট্রেশন করিব গলে যেটা কোর্টত রেজিস্ট্রেশন করে তেতিয়া অফকোর্স তাতে এজ মেনশন হব, ডেট অফ বার্থৰ কারণে ডকুমেন্ট ভেরিফিকেশন হব, প্রিভেন্ট ম্যারেজেস উইদাউট কনসেন্ট এন্ড চেকড পলিগামি। তো ইয়াতে পলিগেমি চেকস কি কৰে, রেজিস্ট্রেশন করব যাওতে তেওঁ ডিটেইলস বিলাক যেতিয়া দেখিব, পলিগেমিটো ওলাই যাব কোনোবাই যদি আৰু এবাৰ ক'ৰবাত বিয়া পাতি থৈছে আৰু বিয়া পাতিব আহিছে, তেতিয়াতো গোটেই ইনফৰমেশ্যন ওলাই যাব, হয়নে? সো এই বস্তুটোৰ কাৰণে একচুৱেলি অনলাইন কৰা হৈছে। আৰু যোনখিনি এইটো কাজি সকলক নিদিপিনে পুৰা কমপ্লিটলি গভৰ্ণমেণ্টৰ হাতত এইটো লৈ লৈছে, আৰু এইটো যোনটো আসাম মুসলিম ম্যারেজ এন্ড ডিভোর্স রেজিস্ট্রেশন এক্ট 1935 এবলিশ করেছে। ওকে, সো এগেইন আই এম সেইং এপিএসসি পয়েন্ট অফ ভিউ দিস ফর্মস অ্যান ইম্পর্টেন্ট কোয়েশ্চন। সো মেইন এইম কি হয়েছে, মেইন এইমটো হয়েছে টু প্রিভেন্ট দ্য চাইল্ড ম্যারেজেস, ম্যারেজেস উইদাউট কনসেন্ট এন্ড পলিগামি। সো এয়া আসলে আমার, এয়া আসলে আমার লাস্ট অগস্ট মান্থের কারেন্ট অ্যাফেয়ার্স। এতিয়া মই মোৰ হৈ গল, এতিয়ালৈকে নিউজ যোনখিনি আছিলে হৈ গল। না মোৰ এফালৰ পৰা আপোনালোকক যিসকলে এৰিয়ৰি দি আছে এবার, তেওঁলোকৰ কাৰণে এটা মোৰ ফালৰ পৰা মেনিফেষ্টেশ্যন কক এফাৰ্মেশ্যনস গল, যে যেনেকৈ আজি আমাৰ লাষ্ট 2022-23 ষ্টুডেণ্টৰ লিষ্ট আমি ইয়াতে নামবোৰ দেখিছে নহয়, ফটোবোৰ, হয়নে? এওঁলোক সব ৰিক্ৰুটেড, অলৰেডি পালে চাকৰি, কৰি আছে চৰকাৰৰ ঘৰত চাকৰি। ঠিক তেনেকৈ আপোনালোকৰো ইয়াতে ফটো থাকিব, ঠিক আছে? আমাৰ ইয়াতে নাথাকে, ক'ৰবাতটো লাগিব, বৰ ধুনীয়াকৈ আপোনালোকৰ নামবোৰ আহিব, জিলিকিব। চ' সেনেকৈ মোৰ ফালৰ পৰা আপোনালোকলৈকে বহুত বহুত উইচেছ থাকিলে। সকলোৱে প্ৰিপেৰেশ্যন কৰি যাওক, ৰিজাল্টলৈ ইমান চিন্তা নকৰিব। আৰু মই জানো আপোনালোক খুব ডেডিকেটেড এইবাৰ এডিয়াৰীৰ কাৰণে, চ' নিশ্চয় আপোনালোকে ছাকচেছফুল হ'ব। অল দ্য বেষ্ট ফ্ৰম মাই ছাইড। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰি মাৰিলোঁ। থেংক ইউ।